মহাৰাষ্ট্ৰৰ এখন বিশেষ গাঁও, নাম উপলা। কিন্তু এই গাঁওখন কিয় বিশেষ আপুনি জানিলে আচৰিত হ'ব। শ শ বান্দৰৰ বাসস্থান এই গাঁওখনত। প্ৰায় 32 বিঘা মাটি আছে বান্দৰৰ নামত। অৱশ্যে এয়া বান্দৰে নিজেই কৰা নাই, বহু বছৰ পূৰ্বে বন্যপ্ৰাণী প্ৰেমৰ নিদৰ্শন দেখুৱাইছিল কোনোৱে আৰু দান কৰিছিল 32 বিঘা ভূমি। যি সময়ত মাটিক কেন্দ্ৰ কৰি বহু সংঘাতৰ সৃষ্টি হৈছে, যি সময়ত ভূমিৰ অধিকাৰৰ বাবে মানুহে যুঁজ কৰিবলগীয়া হৈছে, সেই সময়তে এই গাঁওখনত এজাক বান্দৰৰ হাতত আছে 32 বিঘা ভূমিৰ মালিকীস্বত্ব, যি ঘটনাই আচৰিত কৰি তুলিছে সকলোকে। কেৱল মালিকীস্বত্ব লাভ কৰাই নহয়, তেওঁলোকক যথাযথ সন্মানো দিয়ে গাঁওবাসীয়ে। বান্দৰক ইমানেই সন্মান কৰা হয় যে বিয়াৰ আগতে মানুহে কেৱল বান্দৰকহে প্ৰথম উপহাৰ দিয়ে। যদি গাঁৱৰ কাৰোবাৰ ঘৰৰ সন্মুখত বান্দৰ উপস্থিত হয়, সিহঁতক অতি শ্ৰদ্ধাৰে খাদ্য আগবঢ়োৱা হয়। কোনো বিশেষ অনুষ্ঠানত বান্দৰৰ উপস্থিতি শুভ বুলি গণ্য কৰা হয়। এই ভূমি কেতিয়া বান্দৰৰ নামত দিয়া হৈছিল গাঁৱৰ মানুহে সেয়া নাজানে, কিন্তু নথি মতে মাটিৰ মালিক এই বান্দৰ। বান্দৰ নামত থকা 32 বিঘা মাটিত বন বিভাগে গছ গছনিও ৰোপণ কৰিছে, যাতে বান্দৰৰ খাদ্যৰ অভাৱ নহয়। এই ঘটনা আজব যেন লাগিলেও ই সত্য আৰু বান্দৰ মানুহৰ সহবাসৰ এক উৎকৃষ্ট নিদৰ্শন। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ লাইভ।